বাপতি শাহন ৰঙালী বিহুলৈ মাজত মাত্ৰ কেইটামান দিন বাকী। এতিয়া ৰাজ্যৰ প্ৰান্তে প্ৰান্তে বিহু নাচ ঢোল বাদনৰ কৰ্মশালা দেখিবলৈ পোৱা গৈছে। সমান্তৰালকৈ মহানগৰীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ বাকৰিটো সৰস্বতী সাংস্কৃতিক সত্ৰৰ নিবেদনত আৰু জনপ্ৰিয় অভিনেত্ৰী তথা নৃত্যশিল্পী গায়ত্ৰী মহন্তৰ সামগ্ৰিক পৰিকল্পনাৰে 8 মাৰ্চৰ পৰা 18 মাৰ্চলৈকে অনুষ্ঠিত কৰা হৈছিল বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা। এই কৰ্মশালাৰ সামৰণি অনুষ্ঠানৰ কিছু দৃশ্যাংশ আগবঢ়াইছো। বিহুতে বলিয়া শিৱসাগৰ মহ কুমাই দি আমি অসমীয়া শিৱসাগৰ মহ কুমাই দি বিহুতে বলিয়া শিৱসাগৰ মহ কুমাই দি বিহু মাৰি থাকিবৰ মনে শিৱসাগৰ মহ কুমাই দি নাচনীয়া দি মোৰে ভনীতি মাৰি দিয়া এপাকী নাচ
কাশি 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 বিহু বেটো